ককাইদেউ খুব টান ভাল লাগিছে নে? এয়া গধূলি হৈ গল, এতিয়া গধূলি বুলি কব পাৰি, ৰাতি বুলি কব পাৰি, এই একদম উলহ মালহৰ মেডাম মেফি বৰ ভাল লাগিছে। হয় হয়, আকৌ শুভেচ্ছা থাকিল, এই এটা মেমৰি এটা থৈ দিছো আৰু ইউটিউবত। হয় হয় হয়, বহুত ধন্যবাদ, বহুত ধন্যবাদ। হয় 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 হয়,